সেনাই ল'ব লাগিব নাই। এনেই তুমি ভাত নোখোৱা নহয়। এতিয়া মই কাক ভাত দিম? মেকুৰীক ভাত দিম। এইটো আমাৰ গেঠুৱে খাবনে মিনুৱে খাবনে কোনে খাব আৰু মামামখিনি, নে আমাৰ দীপচেঙে খাব, এইটো কোনে খাব মামামখিনি মই ক'বই পৰা নাই। আমাৰ গেঠুৱে খালে নেকি বাৰু ভাতখিনি, নে কোনে খালে? অ মামামখিনি নাই, কোনে খালে? ননৈ খালা? চা চা কোৱাচোন। অ আমাৰ গেঠু ভাতখিনি ননৈ খাই দিলে দেখিছানে? আকৌ মই এবাৰ হ'লে মিনুক দিম দেই খাবলৈ। মিনুকহে দিব লাগিব। এইবাৰ আমাৰ ভাতখিনি কোনে খাব বাৰু? আমাৰ মিনুৱে খাব নেকি আ মিনুৱা, নে আমাৰ গেঠুৱে খাব? আমাৰ গেঠু নে মিনুৱেহে খাম খাম কৈছে হ'ব পাৰে দেই। মোৰ ভাতখিনি মিনুৱে খালানে মিনু? অঁ মিনু ভাত খালানে? অঁ মোৰ ভাতখিনি যে নাই, কোনে খালে? মিনু খালা নেকি তুমি? কোনে খালে মোৰ ভাতখিনি? তুমি দেখিছিলা নেকি কোনে খালে? ননৈ খালে। অ' এইটোহে আমাৰ ভাল ল'ৰা ন।